নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ এজুকা এজিকে চেনেলটোলৈ। আমাৰ বহু বন্ধু বান্ধৱীয়ে, বিশেষকৈ এইবছৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হোৱা বহু বন্ধু বান্ধৱীয়ে আমাক সুধি আছিল যে পৰীক্ষা বহি ৰিচেকিং কৰাৰ পিছত তাৰ ৰিজাল্ট কেতিয়া দিব। যিসকলে ৰিচেকিঙৰ বাবে আবেদন কৰিছিল তেওঁলোকে সুধি আছিল এই কথাটো, আৰু আপোনালোকৰ বাবে এই খবৰটো চাওক। ৰিচেকিঙৰ ৰিজাল্ট ইতিমধ্যে ওলাইছে। এয়া হৈছে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অফিচিয়েল ৱেবছাইট, আৰু তাতে আমি দেখা পাইছোঁ এয়া প্ৰথমতে ৰিচেকিঙৰ ৰিজাল্ট ওলাইছে ছায়েন্স ষ্ট্ৰীমৰ বাবে। প্ৰথমতে ছায়েন্সৰ ৰিজাল্টটো দিছে, আৰু অতি শীঘ্ৰে কমাৰ্চ আৰু আৰ্টছৰ ৰিজাল্ট দিয়া হ'ব ৰিচেকিঙৰ। ছায়েন্সৰ ৰিজাল্টটো মই খুলি দেখুৱাইছোঁ চাওক। ইয়াতে আপোনালোকে দেখা পাইছে এয়া হৈছে ৰিজাল্ট। চ' প্ৰথমতে ৰোল আৰু নম্বৰ দিয়া আছে, ছাবজেক্ট কোনটোৰ বাবে এপ্লাই কৰিছিলে, অৰিজিনেল মাৰ্ক কিমান পাইছে, আৰু ৰিচেকিঙত কিমান আহিছে। চ' ৰিজাল্টটো ইয়াতে দিয়া আছে। চ' ইয়াতে আপোনালোকে ইউ চি যদি দেখা পায় তাৰ মানে বুজিব আপোনাৰ ৰিজাল্ট অৰ্থাৎ ডিভিশ্যন একেই আছে, পাছ ফেইল যিটো আছে সেইটো একেই থাকিব। যিসকলে নিজৰ নম্বৰ বল্ড হৈ থকা দেখা পাব তেওঁলোকৰ নম্বৰ বাঢ়িছে চাওক। এইটো 27-29 হৈছে, তেনেদৰে 15-16 হৈছে, 24-26, 84-85 এনেধৰণে। এইখন হৈছে ছায়েন্স ষ্ট্ৰীমৰ ৰিজাল্ট, আৰু অতি শীঘ্ৰে আৰ্টছ আৰু কমাৰ্চৰ ৰিজাল্ট ওলাব। আমি আপোনালোকক আপডেট কৰি দিম, আমাৰ চেনেলটো ৰেগুলাৰলি ভিজিট কৰি থাকিব এনেধৰণৰ লেটেষ্ট আপডেটৰ বাবে। আৰু আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যদিহে তেতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং।